Hello everyone, good morning and welcome back to our channel Tushar's blog. So guys, today we are going to Bongaigaon and Jahnabee hotel. What do you know? Today our Bongaigaon is going to Rabbani Soyam. So Rabbani Soyam, I am very excited about the excitement. So after that, we are going to see our guests. So hopefully, we will see that. So we are going to see that the iman is going to be better. So iman is not good. So iman is not good. So আপোনাক দেখাই থাকিম সকলো তো আপোনাক এইকেইটা চাই থাকো আপোনাক গৰি সম্ভৱ সকলো মই ভিডিওটো চাই ভাল লাগিব তো বলক আমি ভিডিওটো আৰম্ভ কৰো তো বলক এতিয়া ভিতৰ লৈ যাওঁ ভিতৰত সকলো দেখাইছো এ ফিউ মোমেন্টস লেটাৰ আৰু গাইছ ইমান টাইম ৰখি ৰখি এইফালে আছে আমাৰ ৰাবানিদা তো আজি ৰাবানিদাৰ ফাৰ্ষ্ট মিটআপ আমাৰ বঙাইগাঁওতে না তো বহুত বহুত শুভেচ্ছা থাকিল আপোনাৰ লৈ তো আজি আপোনাৰ ইয়াতে থাকিব লাগিলে বঙাইগাঁও আহি বহুত বেছি ভাল লাগিছে সিএসি মানে ইয়াতে যোনটো ইউনিটি আছে হয় মই চাই পালে বহুত মানে ভাল লাগিছে আৰু তো ঠিক আছে বহুত বেশি ভাল লাগিল এতিয়া তলত যাই লগ পাই আছো ঠিক আছে আৰু গাইছ ফাইনালি আমাৰ তলত আহি পালে আমাৰ ৰাবানী দাই ও এতিয়া সকলো ছোৱালীৰ লগত তোলাত ব্যস্ত মানে আৰু গাইছ ফাইনালি আমাৰ একদম মঞ্চত আহি পালে ৰাবানী দা আৰু ইয়াতে ধুনীয়াকে একদম লগাই দিছে পোস্টার তো দেখা পাইছে বহুত বেশি ধুনিয়া লাগিছে আর ইয়াতে অকলে পুরা সেলফি উঠাত ব্যস্ত মজা লাগিছে কিন্তু ফার্স্ট টাইম রাবানিদার মিট আপ রাবানি সোয়েম দ্য গ্রেট জেন্টলম্যান হু ইজ রেনাউন্ড অল ওভার দ্য গ্লোব নাও প্লিজ পুট ইওর বিগ হ্যান্ড টুগেদার ফর দিস জেন্টলম্যান সো নট অনলি ইউটিউবার ওয়ান অফ দ্য লাভলি আর্টিস্ট স্পেশালি ফ্রম আসাম We welcome here at Hotel Jahnabee Regency. I'd like to play flute. Bihu Bator, Bihu Ahias. Bihu at the Gam, Kokola Nasibola. I will take it. I will stand up. Mr. Soyam with a Fulam Gamsa. So I request Visitor Kumar Medhi kindly to come across and the due respect and honor for his gracious presence at this platform today. Please put your big hand together for Mr. Soyam. Make a noise and make a crowd. Noise of this crowd. Thank you so much. The mic to my Agbaradim. Apunaloi. এইটো মোৰ ফাৰ্ষ্ট মিটআপ হয় আৰু বঙাইগাঁও মই ফাৰ্ষ্ট আহিছোঁ কেতিয়াও ভবা নাছিলোঁ ইমান মৰম পাম বুলি আৰু মানে ফাৰ্ষ্ট মিটআপত মই নিজে কনফিউজ মানে নাৰ্ভাছ হৈ আছিলোঁ অকণমান সকলোৱে থাকি চলে তো থাৰ্টিনটো কেনেকুৱা লাগিছে একদম মজা মজা সকলোৱে এবাৰ কৰিম নেকি মানে একেলগে আৰু উৰুলি দিয়া মই মানে
stage mane enekwa ke first time koyasu agoman nervous feel hoise paru but ki kam ki na kam eko mane bhabiya parna thank you so much apalokor jibor iman mulyaban samoy khini uliyai mok lok koriba aise mok lok koriba aise bahut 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 thank you so much everyone বহু দিন পরে আমি ভাবি আসলো কনসেপ্ট মূল ফিল্ম উলাওতে বহু টাইম লাগি যায় এক বছর লাগি যায় কেতিয়াবা কেতিয়াবা দশ মাহ টেন ইয়ার মানে টেন মান্থস এনেকুৱা লাগি যায় মানে থার্টিন টু একচুয়ালি ফার্স্টৰ যোনখিনি আছে মানে যোনবোৰ কনসেপ্ট মই বনাও সেই কনসেপ্টবোৰ একচুয়ালি কিছুমান মোৰ নিজৰ লাইফৰ লগত হয় কিছুমান মোৰ ফ্ৰেণ্ডছৰ মানে সিহঁতৰ লাইফৰ পৰা উঠাওঁ চ' মানে বস্তুবোৰ ৰিয়েলিষ্টিক হয় বাট কিছুমান মানে মেকিং থাকে যেনেকুৱা লাষ্টৰ চিনটো চ' সেই বস্তুবোৰ মানে আমি সচৰাচৰ মানে আমি যোনবোৰ বস্তু দেখি থাকোঁ সেইবোৰৰ ওপৰতে বনাওঁ চ' এনেকুৱাকৈ থাৰ্টিনৰ কনচেপ্টটো আহিলে আৰু মোৰ লগত আছে অমল ৰয় মোৰ ফ্ৰেণ্ড হয় যুগল আছে সৌৰভ আছে চ' অমল হ'ল আমাৰ থাৰ্টিনৰ একদম 2019ৰ পৰা এতিয়ালৈকে যিমান ভিডিঅ' বনাইছোঁ যিমান ফিল্ম বনাইছোঁ গোটেই ভিডিঅ'খিনি অমলে কৰিছে আৰু সৌৰভ আছে যুগল আছে মোৰ ক্লাছমেট হয় আৰু আমি মানে বহুদিনৰ পৰা একেলগে কাম কৰি আছোঁ সদায় মানে এইটোৱে ভাবোঁ যে আজি এইটো কাম কৰিছোঁ কিন্তু আগলৈ আমি নতুন কি কৰিম মানে একেটা কাম যদি সদায় কৰি থাকোঁ কেতিয়া মানুহে বহুত পাই যাব পাৰে চ' সেইটো কাৰণে সদায় মানে সেইটো কাৰণে আমাৰ ভিডিঅ'বোৰ আহোঁতে লেট হয় যে এইবাৰ এইটো কৰিলোঁ নেক্সট এইটো নহয় মানে ইয়াত চে ভাল কি কৰিব পাৰি চ' ইয়াতে বহুত ব্লগাৰ আছে হেৰিয়ে চ' মই এটাই কথা ক'ব বিচাৰিম আমি সকলোৱে ভাল ভালকৈ মানে ভাল কণ্টেণ্ট দি যাম নতুন কিবা ইউনিক কৰিবলৈ চেষ্টা কৰিম গিফট এটা দিব বিচাৰে চ' ইজ এ ৱণ্ডাৰফুল মোমেণ্ট হি হেজ ডান ইট অন হিজ ওন আজি ৰাৱানী দাক প্ৰথমবাৰ লগ পালোঁ আৰু আজি হৈছে ৰাৱানী দাৰ প্ৰথম মিটআপ বহুত বহুত শুভেচ্ছা থাকিল আপোনালৈ তো আপুনি যে আৰম্ভ কৰিছে যেতিয়া ইউটিউবটো মানে যেতিয়াৰ পৰা শ্বৰ্ট ফিল্ম দিয়া আৰম্ভ কৰিছে মই যেতিয়া চেনেল ষ্টাৰ্ট কৰিছিলোঁ ফাৰ্ষ্টৰ পৰাই মোৰ শ্বৰ্ট ফিল্ম বনাব বহুত মন আছিলে কিন্তু মোৰ তেতিয়া একো টীম নাছিলে কোনো টীম নাছিলে চ' মই তেতিয়া প্ৰেংক ভিডিঅ' বনাইছিলোঁ আৰু মোৰ ফ্ৰেণ্ড আছিলে যুগল যুগল মোৰ লগত একদম ফাৰ্ষ্টৰ পৰা আছিলে আমি ক্লাছমেট আছিলোঁ তেতিয়া ফাৰ্ষ্ট যেতিয়া বাৰ্থডে ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া আমি শ্বৰ্ট ফিল্মৰ প্লেন কৰিছিলোঁ তাৰ ৰুমত বহি পেলাই স্ক্ৰিপ্ট লিখিছিলোঁ কিন্তু আমি লগৰবোৰে কয় যে তহঁতৰ ভিডিঅ' বনাবি হিন্দীত বনা কিন্তু হিন্দীত বনালে বহুত মানুহে কিবা কিবি ক'ব কি এক্টিং কৰিবি কি হেৰি কৰিবি মই ভাবিছোঁ ঠিক আছে মই কেমেৰা কৰিম মই এডিটিং কৰিম এক্টিং বেলেগে কৰিব ঠিক আছে চ' তাৰপিছত টাইমবোৰ বাঢ়ি গৈ থাকিল কিন্তু কাম নহ'লগৈ চ' মোৰ হোষ্টেলত এজন ল'ৰা আছিলে গদ্ৰুজ বুলি চ' তাৰ লগত মিলাই পেলাই বাইন্স বনালোঁ তাৰপিছত যুগলৰ লগত লগ হৈ আমি প্ৰেংক বনালোঁ তাৰপিছত 2018ত লগ পালোঁ অমলক তাৰপিছৰ পৰা শ্বৰ্ট ফিল্ম ষ্টাৰ্ট কৰিলোঁ আমি চ' তেনেকুৱাকৈ কামবোৰ কৰি গৈছোঁ মানে ঠিক আছে আমি আমিও ইউটিউব কৰি আছোঁ আপুনি অলপ কৈ দিব আমাক বহুত বেছি ভাল লাগিছে ইমানখিনি সময় দিয়াৰ কাৰণে থেংক ইউ থেংক ইউ চ' মাছ এভৰিৱান থেংক ইউ চ' মাছ আটাইতকৈ বেছি থেংক ইউ হোটেল জাহ্নবী কবিতা আৰু কবিতা নিচিনা মানুহ যদি আমাৰ বঙাইগাঁৱত থাকে এনেকুৱা মানুহ যদি বঙাইগাঁৱত পাওঁ আমি তেতিয়াহ'লে কি নহ'ব আৰু আপোনালোকক দেখালোৱে তো বেলেগ আৰু কি কি ব্লগ আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বাই বাই আজি